Hey guys, namaskar and welcome back to Marjus Vlog. Aha karu apnalo bhale ase aru apnalkor ashirbadot ami bhale asu. Aji bishesh manu ajoner biya jabo laisu. Bandhobi buli kone ba buli ko. Ba buliye kok kintu ba holotai mor bahut bhal bandhobi aru hostelia jibonor mor roommate. Tar sot alohiu hoy. Jagali goisilu aru aji etia mane khaji kachi ulaisu aru mane mainly mor brows tu ahi pona nai. আর ব্লাউজ আহি গেলে মানে মই রেডি হয়ে যাম আর নীলুফাবাৰ বিয়াত যাবলৈ ৰেডি, কাপোৰখিনি পিন্ধিব বাকী আছে, মানে মোৰ ব্লাউজটো আহি পোৱা নাই আৰু আহি পালেই মানে যাম আৰু। মেকআপ চেকআপ হৈয়ে গ'ল অলৰেডি, হেয়াৰ ষ্টাইলো মানে বিশেষ একো কৰা নাই, এনেই অলপ এনেকৈ কৰিছোঁ আৰু মোৰ কাপোৰযোৰ আহি পালে মানে যাম আৰু আৰু আপোনালোকক দেখুৱাম। মোৰ ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক কমেণ্টো কৰি দিব।